हाय हेलो नमस्कार पुनः आकबार स्वागत नतुन एट भिडियो लैने से मोर बहिराज आशा करूँ निश्चय भले आस और भलेते थक लगे जीत भोगाली विहु और सर्वप्रथम सको भोगाली विहुर आंतरिक शुभेच्छा ज्ञापन करूँ और भोगाली विहु जैसे घर तो पिठा चिठा हम और सहे नारिकल काट लगे मैंने नारिकल काट नारिकल काट दिले मैं पिठा चिठा मैं रातपा आम्भ कर दी बोले तो नारिकल काट ल नारिकल एट आसो कटिल गाखी आन और नारिकल दो आनबाव और सीट आनीम ऊर माँस काटि मैंने माति से माँस आनबे और तक जाम काटि से आनीम गाखिर नारिकल चारिकल ला हल और ये देखी ना पूरा लिल और इतना लम और माँस काटि आम गलदात घर और माति से नेपाली कटिंग दी तो जाम तक गई माँस लम आई गलो बलदाहतर घर और यू आम माखनगर नामघर नामघर एक बार अपोजिट साइड आज बलदाहतर घर और भर सोम जा बीएम डब्ल्यू खन ले लो भर सोम गई आसो बीएम डब्ल्यू खन इते थल गई पाँचफाले और पाँचफाले पूरा माँस चाँस काटि मैंने पाँचफाले आ गई आसो गलो बलायदा और ये सैडे माधवदा और देखी ना पूरा माँस काटि पूरा नेपाली काटिंग ना जानो नेपाली काटिंग पूरा पूरा नेपाली काटिंग नेपाली काटिंग खाई भाल लगे पूरा भाल लगे हां भाल लगे हेतु गने नेपाली काटिंग दिबो दिसु हां भाल हैछे किमान नंगर आसले बोलायदा 5 केजी ओजनर आसे केजी होबो काटि गुटे 5 केजी गुलाबो आरो हां 5 केजी गुलाबो आरो खूब दुनिया के काटिसे छैना पूरा सफा करी होरो पिस करबो दिसु बंधु अकल आज उड़का दिन तो मानने बजार माँ माँ अभाव ना कि कथ हल आम साधारण बजार कम आनु कारण आज दिन विशेष मैं बजार माँखिन तो अलग पानी सानी दिखे और बाकी आम गाँव काटिले आम लय और आम बलदा मैं माजे माजे काटि थके माँस और बलदार लो कारण माँस गाँव भल है तैनक मैं पानी सानी ये भेजाल नाथे और गाँव माँस तो गम पाए अपना भल हम कि बजार माँसबा इन सुविधा ना माँस ला हो गल आधा केजी माँस ललो मानु जो पर और बेसि ला ना आधा के जी ललोर घर जा घर गई राखी धुनिया के ऊल्जाम गलो घर और यू ची कर दी आसो आमाल नतुन सदस्य सैंडी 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 और गई आसो पाँचफाले पाँचफाल पाघर आसे मैं पाघर बस्तुखिम सैंडी ओ सैंडी देखी के धुरी सबके धुरी सब नहीं सुमाहिलो पाघर भितर और तार मसला मसला पूरा रेडी मसला रेडी न माँस आ गल माँस और एक सैडे आज नारिकल गाखिर और पिठा सिठा कारण चाउल एक सैडे रेडी न पूरा चाउल रेडी हाँ पाघर अवस्था ना बार जी देखा विहु बुली और बस्तुखि पाघर दी दिल बनाब बंधु अक बस्तु बहनी घर दिल अलग खड़ी काट लगे मैं रातर कारण मैं विहु सिहु तो रात गोटे रात पिठा चिठा हम सो अलग खड़ी काटिम और खड़ी काटि गाँव पर अलग धूम धूम ड्रेस चेस चेन्ज करम ये चेन्ज कर रजागर बजार जा बजार अलग करम तार पास जा ऊर गाँव एन मैंने तक धुनिया भेलाघर आज से और भोगाली विहु कलो भेलाघर हो सो मूक माति से तक और तक जा भेलाघर चाम और ऊर गाँव और बेलेगत भेलाघर तेक और विहु कत के चलि गोटेखी अपना देखा चाय थक बंधु अक घंटा भर खड़ी चड़ी काटि धुनिया के गाँव पर धुई खाना साना खा कपड़ कानी लगे और पूरा रेडी हो गई जाए और यह सैड देखी मोर बीएम डब्ल्यू रेडी आस मैं इतना जाम और गई धुनिया के देखा बंधु अक ऊल् जा मैंने भिडियो अपना स्किप नक शेष लगे चाय थका बजार जा भेलाघर चाम और माँ माँस खाम और विहु मनम तेन्दे बोलो देरी नक आज भिडियो आरम्भ करूँ
অকল গৈ আছো আৰু ঠিকছে নহয় আচলতে চাইকেল লৈ ব্লগিং কৰাৰ মজাই বেলেগ আৰু যিহেতু আজি উৰুকাৰ বতৰ সকলোৱে ব্যস্ত মানে খানা চানা খোৱাত আৰু চাৰিওফালে গান চান বজি আছে বহুত ভাল লাগি আছে আৰু মনত যেনে বিহু মানে অনুভৱ তো যি কি নহওক গৈ আছো আৰু ৰজাগাঁও বজাৰ অলপ দেখাম আপোনালোকক আমাৰ বজাৰ অলপ কৰিব লগা আছে সেইখিনিও কৰিম আৰু ভেলাঘৰ চেলাঘৰ চাম আৰু পূৰা মজা ভিউ ভাল লাগি আছে গৈ আছো আৰু আপোনালোকে যদি ভিডিঅ'টো এতিয়ালৈকে লাইক এটা কৰা নাই প্লিজ এটা লাইক কৰি দিয়ক আৰু যিসকল নতুনকৈ চাই আছে মোৰ চেনেলটো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এটা চাৰি ভিউ চাওঁ আপোনাৰ কিমান মজা আৰু এটা দেখিছে ন সূৰ্য মানে অলপ পিছতে ডুব যাব আৰু আবেলি হৈ গৈছে আৰু বহুত মজা লাগি আছে আৰু ইমান ধুনীয়া ভিউ চাওক পাই গ'লোঁ ৰজাগাঁও বজাৰ আৰু এইখন হৈছে আমাৰ ৰজাগাঁও বজাৰ আৰু বৰ্তমান আপোনালোকক আজি ৰজাগাঁও বজাৰৰ বিহু বজাৰ কেনেকুৱা হৈ আছে সেইখিনি দেখাম বন্ধু অকল এইখন হৈছে আমাৰ ৰজাগাঁও মাছ মাংসৰ বজাৰ আৰু মোটামুটি ভিৰ দেখা পোৱা গৈছে বিহু বজাৰ আৰু মই এইটো চাইড আহিলোঁ আৰু ইয়াত আছে মাছৰ বজাৰ আৰু এখেতৰ অলপ জানিব বিচাৰিম কেনেকুৱা হৈছে বজাৰ বিহু বজাৰ কেনেকুৱা হৈছে ইমান ভাল নহয় মোটামুটি হয় নেকি আচ্ছা আচ্ছা ডাঙৰ মাছ কি আছিলে আজি ডাঙৰ মাছ আছিলে বকুৱা আছিলে কাতলা আছিলে আচ্ছা আচ্ছা গ্লাছ কাপ আছিলে কিমান কেজি ভকুৱা আছিলে কিমান কেজি ভকুৱা এটা চাৰি কেজি পাঁচ কেজি তেনেকুৱা আছিলে না ছয় কেজি কিমান কেজি কেজি পাঁচশ আৰু ইয়াত ডাঙৰ ডাঙৰ ভকুৱা মাছ দেখিব পাইছোঁ চাওক এটা পাঁচ কেজি কিমান পাঁচ কেজি কি হ'ব পাঁচ কেজি হ'ব এটা কিমান দাম এইখিনি দাম পাঁচশ টকা পাঁচশ টকা কেজি পাঁচশ টকা কেজি চলি আছে আমাৰ ৰজাগাঁৱত আৰু এইখিনি চালানী হয় না নাই নাই লোকেল লোকেল মাছ এইটো লোকেল শীতলো আনিছিলে নেকি হয় নেকি এইটো কিমান কেজি আছিলে হয় নেকি কিমান টকা কেজি বেচিছে হাজাৰ টকা আচ্ছা আৰু দেখিছে ন যথেষ্ট লোকেল মাছ আছে আৰু কেনেকুৱা হৈ আছে নে বজাৰ কেনেকুৱা হৈ আছে বজাৰ একেবাৰে ডাউন হৈ আছে হয় নেকি মানুহ বেছি নাই নেকি ঠিকে আছে আপোনাৰ কেনেকুৱা চলি আছে বজাৰ হয় নেকি ডাঙৰ ডাঙৰ মাছ আছে আপোনাৰ তাতো আৰু এইটো চাইডে আছে মাংসৰ দোকান আৰু দাদাজনৰ পৰা জানিব বিচাৰিম কেনেকুৱা চলি আছে বজাৰ বজাৰ ভালেই চলি আছে কেইটা কাটিলে আজি পাঁচটা পাঁচটামান কাটিলে কেনেকৈ দি আছে কেজি আঠশ আঠশ টকা আৰু কাটিব নেকি ইয়াত এটা দেখিছোঁ মই আছে আৰু কাটিব নেকি কটা হ'ব অলপ পিছত এইটো চেল হ'লে এইটো শেষ হ'লে আৰু কাটিব মানে পাঁচটা কটা হৈছে আৰু কাটিব মোটামুটি বিহু বজাৰ পৰা গৰম চলি আছে ঠিক আছে আপুনি কি ক'ব বিহু বজাৰ বিহু বজাৰ ফটাফটি চলিছে হয় নেকি আচ্ছা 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 আপুনি মাংস কিনিলে নেকি মাংস কিনিলোঁ এক কেজি আছে ব্ৰইলাৰ দোকান আৰু দেখিছে ন মোটামুটি ভিৰ হৈছে বজাৰত আৰু যিহেতু সন্ধিয়া সময়ত আৰু বেছি ভিৰ হ'ব নেকি আৰু এইটো চাইডে চাওক না এইটো চাইডেও ভিৰ বহুত বেছি হৈছে আৰু তাত আছে আৰু এটা মাংস দোকান আৰু তাতো মোটামুটি ভিৰ হৈ আছে ওচৰত আহিলোঁ আৰু এখেতে ডাঙৰ ডাঙৰ ছাগলী কাটিছে আৰু দেখিছে নহয় এইটো চাইডে চাওক তিনি চাৰিটামান ফুল ৰখাই আছে মানে বহুতকেইটা কাটিছে অলপ তেখেতৰ পৰাও জানিব চেষ্টা কৰিম আৰু আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কেনেকুৱা চলি আছে বজাৰ সাতটা কাটিলে বজাৰ চাৰিটা কাটিছে আৰু কেজি সাতশকৈ এনেই বেচা কিনা কেনেকুৱা চলি আছে বজাৰ ভালেই চলি আছে বন্ধু অকল মাছ মাংসৰ বজাৰ দেখুৱালোঁ আপোনালোকক মাছৰ বজাৰো ভিৰ কম মাংস বজাৰত অলপ বেছি ভিৰ আছে যিহেতু বিহু আৰু সকলোৱে মাংস কিনাতেই ব্যস্ত হৈ আছে আৰু এটা চাইড আছে শাক পাচলিৰ বজাৰ আৰু শাক পাচলিৰ বজাৰত মোটামুটি ভিৰ আছে সেইটো বিহু আৰু বিহু বুলি ক'লে মাছ মাংসৰ ওপৰতে বেছি মন দিয়ে সকলোৱে এই আমাৰ ৰজাগাঁও বজাৰৰ দৃশ্য চাওক বন্ধু অকল যিহেতু বিহুৰ বজাৰ আৰু সেয়েহে সকলোৱে মাছ মাংস কিনাত ব্যস্ত হৈ আছে আৰু মাছতো কম মাংসত বেছি যি কি নহওক ৰজাগাঁও বজাৰখনলৈ দেখালোঁ আপোনালোকক আৰু শাক পাচলি বজাৰত ইমান ভিৰ নাই আৰু এতিয়া গৈ আছোঁ মই ৰেম্পু বস্তি মানে মোক তাত মাতিছিলে আৰু তাত ভেলাঘৰ সাজিছে আৰু তাত গৈ ভেলাঘৰ চাম আৰু আপোনালোককো দেখাম আৰু সিহঁতে ৰৈ আছে মানে মই আগতীয়াকৈ যাব লাগিছিলে আৰু কিছুমান পাছতো সন্ধিয়া হৈ যাব যি কি নহওক গৈ আছোঁ মই বন্ধু অকল গৈ আছোঁ মই আৰু আজিৰ পৰা দহ বছৰ আগত যোনটো সপ্তাহ আছিলে বৰ্তমান সেইটো নাই আৰু বহুতে ব্যস্ত হৈ গৈছে আৰু সেইকাৰণে তেনেকুৱা বতাহটো দেখা পোৱা নাছিল আৰু দহ পোন্ধৰ বছৰ আগত যেতিয়া আমি পিকনিক খাইছিলোঁ মানে আজিৰ দিনত উৰুকাৰ দিনত আৰু তেতিয়া মানে এনেকুৱা এটা অনুভৱ আছিলে আৰু ইমান উখল মাখল পৰিৱেশ আছিলে তেতিয়া আৰু আমি ল'ৰাখিনিক লগ হৈ পিকনিক খাইছিলোঁ কিন্তু সকলোৱে এতিয়া দৈনন্দিন জীৱন ব্যস্ত হৈ গৈছে আৰু সেয়েহে পিকনিক নোখোৱা হৈছে যিকি নহওক আজি উৰুকাৰ
উৰুকা দিন আৰু মই ওলাইছোঁ অলপ আপোনালোকক বিহুৰ বতৰটো দেখুৱাবলৈ আৰু গৈ আছোঁ অলপ আগত আৰু আৰু কিছুদূৰ তাতে সাজিছে ধুনীয়াকৈ আপোনাক চ' চাম কেনেকুৱা সাজিছে মাতিছে মোক যাবলৈ আৰু গৈ আছোঁ তাকে আৰু তাতে গান বুজি থকা যেন পাইছোঁ আৰু গৈ আছোঁ তাতেই আহি পাই গ'ল বন্ধুসকল আৰু সেইটো হৈছে ভেলাঘৰ যিকোনো ওচৰত যাম আৰু ওচৰৰ পৰা আপোনালোকক দেখুৱাম বন্ধুসকল আহি পাই গ'লো একেবাৰে ভেলাঘৰৰ ওচৰত ভেলাঘৰ আপোনালোকক দেখাই দিছোঁ চাওক অলপ ব্যতিক্ৰমী ৰূপত আছে এইটো ভেলাঘৰ আৰু বন্ধু বিমল আৰু বিমললৈ সৰ্বপ্ৰথমে ভোগালী বিহু শুভেচ্ছা জ্ঞাপন কৰিলোঁ থেংক ইউ থেংক ইউ বাকী কোনে কোনে এইখিনি কৰিছে কোন আছে হয় নেকি আৰু এয়া ৰাজ ভাইটি আৰু অৰবিন্দ এখেতসকলে মাতিছিলে মোক আৰু তোমালোকক খুব ধুনীয়াকৈ সজাইছা ভেলাঘৰ তুমি আছিলা ন মেইন মানে এইটো এইটো কিহৰ ওপৰত বনাইছে মানে কি মানে বস্তুটো কি বুলি মানে মাঘৰ বিহু উপলক্ষে আমালোকে এইটো ভেলাঘৰ বনাইছোঁ তাৰ কাৰণে আমালোকে ইয়াতে বিহু খাম আমালোকৰ এটা তোমালোকে আজি ইয়াত খানা চানা খাবা মানে ইয়াত আমাৰ পিকনিক খাম ইয়াৰ ভিতৰতে খাবা নেকি এইটোৰ ভিতৰতে খাম হয় নেকি অঁ আচ্ছা আচ্ছা আৰু কি কি হ'ব খানাত আজি খানা আজি ব্ৰইলাৰ আছে লোকেল আছে চব খাচী হ'ব খাচী মানে তিনিটা আইটেম মাংস থাকিব অঁ আচ্ছা আচ্ছা ভাত আৰু ভাত ৰুটি ভাত ৰুটিও থাকিব অঁ আৰু বহুত ধুনীয়াকৈ সজাইছে এইটো আসলে মানে কি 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 কোনটো বস্তু চাই তোমালোকে বনাইছে মানে একো চাই বনোৱা নাই মই মানে মনত হৈছে চাই আছিল বেলাগৰ ওপৰত হয় নেকি আহিছে এইটো তো মানে মোবাইলত তোমালোকে চাই বনাইছে এইটো আচ্ছা আচ্ছা হলো খুব ধুনিয়া হৈছে আকবাৰ দেখাইছো বেলাগৰ ওপৰত উঠিব পাৰে অ পাৰে উঠিব ঠিক আছে মই ওপৰত উঠি যাম আৰু ওপৰৰ পৰা যাম আৰু এই দেখিছ হৰু হৰু লৰা ছোৱালী সকলো আছে আৰু কিমান জন আছা তোমালোকে আমালোকে টোটেল 15 জন মান আছো হয় নেকি বহুত ভাল লাগিছে অকল আজিকালি বেলাগৰ বিহু বুলি ক'লে বেলাগৰ বহুত কম দেখা পোৱা যায় যিহেতু সকলোৱে এতিয়া ব্যস্ত হৈ থাকে আৰু ভেলাঘৰ নাহাজে যি কি নহওক সিহঁতে বনাইছে আৰু মোক মাতিছে মই আহিলোঁ বহুত ভাল লাগিছে আৰু ওপৰত উঠি আহিলোঁ ভেলাঘৰৰ ওপৰত ৱা চাওক নাই মই ওপৰত উঠি আপোনালোকক দেখুৱাইছোঁ ভিতৰ ভাগৰ দৃশ্য চাওক ইয়াত ধুনীয়াকৈ একে শুই বহি থাকিব পাৰিব একেবাৰে ইমান মজবুত হৈছে আৰু চাওক ভিতৰত লাইট চাইট আছে না আৰু চব উঠি আহিছে চাওক আৰু মই ওপৰৰ পৰা আপোনালোকক ধুনীয়াকৈ দেখাই দিম আৰু ওপৰৰ পৰা ভিউ চাওক আৰু এই সৰু সৰু ভাইটিসকল আছে কি নাম তোমাৰ হে ইন্দ্ৰজিৎ সৰকাৰ হা তুমিও পিকনিক খাবা নেকি আজি বন্ধুসকল ভিতৰৰ লাইট জ্বলি গ'ল আৰু এইটো একেবাৰে শুই দিছোঁ চাওক কিমান মজা দেখিছে নহয় আৰু বহুত মজা হৈছে এইটো ভাঙি দিবা নেকি তোমালোকে এইটো জ্বলাই দিম জ্বলাই দিবা অ' মাই গড ইমান ধুনীয়াকৈ বনোৱাৰ পিছত জ্বলাই দিবা কিমান দিন লাগিছে এইটো বনাবলৈ বনাওঁতে আমালোকে 5 দিনমান লাগিছে হয় নেকি আমালোকে দিনে ৰাতি অঁ কেইজনে লাগিছে তোমালোকে 15 জন 15 জনে লাগিছা আৰু বহুত কষ্ট হৈছে বাৰু যি কি নহওক আৰু এইখিনি খেৰ চেৰ দেখিছে নহয় আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাক আছে কেনেকুৱা লাগি আছে তোমালোকৰ ভাল লাগিছে হয় নেকি আজি বিহু পুৰা পিকনিক চিকনিক খাবা আৰু ন চব এইটো ভেলাঘৰ বনাওঁতে সময় আমালোকে এইটো ভেলাঘৰ টোটেলি বাঁহ লাগিছে আমাৰ যোনটো জাতি বাঁহ কয় এইটো লাগিছে 80টা আৰু যোনটো পাহাৰীয়া বাঁহ আছে এইটো 180 লাগিছে মই আচৰিত পাইছো মানে ইমান কষ্ট কৰি ইমান ধুনীয়াকৈ বনোৱাৰ পিছত ভাঙি দিব আমি ইয়াত অলৰেডি 10-12 জন ওপৰত উঠি আছো হলেও ভেলাঘৰ অলপো হিলা নাই আৰু ইমান মজবুত কৰি বনোৱা হৈছে আৰু কিন্তু ভাঙি দিবা বহুত বেয়া লাগিব আৰু লাইট চাইট দেখিছে ন ধুনীয়াকৈ লগাই দিছে অৰবিন্দৰ পৰা আৰু এটা কথা জানিব বিচাৰিম তুমি আগততো ভেলাঘৰ তেনেকুৱা সাজিছিলা নেকি বেলেগ ডিজাইনৰ বনাইছিলো ইয়াতে আমালোকে সকলো এইটো প্লেচতে আমাক সকলো নেকি বহুত ভাল লাগিছে ইয়াত আহিলোঁ তোমালোকৰ ইয়াত তোমালোকে মাতিলা আৰু সঁচাকৈ বহুত ভাল লাগিছে আৰু আৰু ৰাজো আছে ভাইটি ৰাজে মেছেজো কৰিছিলে মোৰ এই ঘৰৰ ফটো এটাও মোক দিছিলে চাই অলপ ব্যতিক্ৰমী লাগিছে সেইকাৰণে আজি আহিলোঁ ইয়াত আহি ধুনীয়াকৈ আপোনালোকক দেখুৱালোঁ আৰু তোমালোকলৈ ধন্যবাদ থাকিল মাতিছা ভাল লাগিলে ৰাজালৈ আমালোকৰ অসংখ্য ধন্যবাদ আমালোকে ৰাজাক মাতিছোঁ তাৰ কাৰণে আমাৰ দাদাও আহিছে সেইটো কাৰণে আমালোকো ভাল লাগিছে বহুতো আমালোকো আনন্দ সকলোৱে পাইছোঁ আৰু দেখিছোঁ চব আছে কেনেকুৱা লাগিছে হেপ্পী বিহু হেপ্পী আৰু দেখিছে ওপৰত পৰা লাইট চাইট পৰা জ্বলি আছে কিন্তু সঁচাকৈ আকৌবাৰ কৈছোঁ বেয়া লাগিব মানে এইটো ভাত জ্বলাই দিলে ইমান কষ্ট কৰি বনাইছে পঢ়িলোঁ ভাল লাগিছে আৰু অলপ বাহিৰত যাম এতিয়া আৰু বাহিৰত গৈ আপোনালোকক দেখাম অ' মাই গড আৰু এয়া আছিলে ৰেম্প' বস্তি আৰু ৰেম্প' বস্তিৰ ভেলাঘৰ চাওক আৰু এইটো চাইডে আছে সকলো ৰেম্প' বস্তিৰ ৰাইজ কেনেকুৱা চবৰ খবৰ ভাল আৰু এইটো চাইডে মই দেখাইছোঁ বহুত ডাঙৰ ডাঙৰ চাউণ্ড লাগি আছে মানে ৰাতি গান বজিব আৰু সকলোৱে যথেষ্ট আনন্দ ফূৰ্তি কৰিব গোটেই ৰাতি নহয় জানো গান বজিব নেকি এতিয়া ঠিক আছে গান বজালৈকে অলপ সময় ৰখিম আৰু আপোনালোককো দেখাম কেনেকুৱা এনজয় হয় ইয়াত
তলা ভেলাঘর আসলে উপর আমি উঠিছিল আর এই সাইডে আছে তলর ভাগ আর মানে তলর ভাগ আপনার দেখা দিছো সুমাইলো ভিতর ভাগত আর এই সাইডে আছে চৌকা মানে রাতে খানা সানা এই সাইডে হবো আর পুরো হান্ডি সান্ডি রখাই দিয়ে আছে বিমলে যথেষ্ট ইয়াত আছে আর বিমলে বহুত খিনি করেছে ইয়াত লাগি সাকি দিছে নয় জানো জানো তুমি যথেষ্ট খিনি বিমলে করেছে ইয়ার আর বাকি সকল তো আসলে দেখাইছো আপনার বন্ধু অকল আজি রেম্পবস্তি আহিলো আর এখেতকলে ইমান ধুনিয়াকে সজাইছে এই ভেলাঘর আর সাবো আহিলো বহুত ভাল লাগিছে আর কি কবা তুমি দর্শকসকল কারণে দাদার চ্যানেলটো লাইক শেয়ার এন্ড কমেন্ট করে দিব আপনাদের যদি ভিডিওটা চাই ভাল পাইছে লাইক শেয়ার কমেন্ট আর লগত চ্যানেলটো সাবস্ক্রাইব করবে নপারিব তেন্তে আকো পরবর্তী বেলাগটা ভিডিওত লগ পড়া হবে ধন্যবাদ।